जय हनुमान, जय हनुमान, जय हनुमान। मैं अक আপোনালোকৰ লগত কথা পাতিবলৈ আহিছোঁ। মই আজি শনি প্ৰভুৰ অকণমান মহিমাৰ কথা ক'বলৈ আহিছোঁ। আৰু তাৰে আগতে মই হনুমান প্ৰভুৰ নাম কিয় লৈছোঁ সেইটো মই নেক্সট শনিবাৰৰ ভিডিঅ'ত শ্বেয়াৰ কৰিম। আপোনালোকে বাৰু শনিদেৱতাক ভয় কৰে নেকি? বহুতে শনিদেৱতাৰ নাম শুনি পেলাই ভয় কৰে আৰু বহুতে কিবা এটা বেয়া হ'লেই লগে লগে শনিদেৱতাকে দোষাৰোপ কৰে যে শনি লাগিছে। কিন্তু শনি প্ৰভু হ'ল কৰ্মফলৰ দেৱতা। আপুনি ভাল কাম কৰিব, আপোনাক ভাল ফল দিব, আৰু বেয়া কাম কৰিব তেতিয়াহ'লে বেয়া ফলেই পাব। মই বহুত একো নাজানো, কিন্তু মই তেওঁৰ ভক্ত আৰু তেওঁৰ ভক্ত হিচাপে মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। কাৰণ মই নিজেই উপকৃত হৈছোঁ, সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰো সহায় হওক। আপোনালোকে শনি প্ৰভুৰ ভক্তি কৰি যাওক আৰু তেওঁ শনিবাৰে তেওঁক ভাবি পেলাই তেওঁৰ মন্ত্ৰ জপ কৰক। আৰু তেওঁৰ মন্ত্ৰটো মই আপোনালোকক গাই শুনাম আৰু মই স্ক্ৰীণত দেখুৱাই দিম। আৰু তেওঁৰ মন্ত্ৰটো জপ কৰি পেলাই বহুতখিনি উপকৃত হ'ব। তিনিবাৰকৈ জপ কৰিব আৰু তেওঁক ভক্তি কৰক। আপোনালোকে চাব আপোনালোকৰ জীৱন সলনি হৈ যাব। যদি বিপদত পৰিছেও তেওঁক ভাবিব, তেওঁ আপোনাক যেনেকৈ হ'লেও বচাব। মই নিজেও যিহেতুকে তেওঁক ভক্তি কৰোঁ বহুত আৰু মই সুফল পাইছোঁ, সেইটো কাৰণে আপোনালোকৰো জীৱনবিলাক ভালে ভালে পাৰ হওক। আৰু তেওঁ কোনোদিন শনি লাগিছে বুলি নকৈ পেলাই তেওঁক প্ৰণাম কৰক, তেওঁক কৃপা ভিক্ষা মাগক, তেতিয়া আপোনালোকে ফল পাব। তেওঁৰ মন্ত্ৰটো মই গাই শুনাইছোঁ। নীলাঞ্জনাসমাভাসম রবিপুত্রম যমাগ্রজম সায়ামর্দন্দসম্ভুতম তম নমামি শনীশ্বরম। নীলাঞ্জনাসমাভাসম রবিপুত্রম যমাগ্রজম সায়ামর্দন্দসম্ভুতম তম নমামি শনীশ্বরম। নীলাঞ্জনাসমাভাসম রবিপুত্রম যমাগ্রজম সায়ামর্দন্দসম্ভুতম তম নমামি শনীশ্বরম। এনেকৈ আপোনালোকে তিনবার তেওঁৰ মন্ত্র জাপ কৰক। সঁচাকৈ কৈছোঁ মই, সুফল পাব। তেওঁক সদায় ভক্তি কৰক, ভয় নকৰিব। বহুতে ভয় কৰে, ভয় নকৰিব। শনিদেৱতা কেতিয়াও কাৰো অনিষ্ট নকৰে। যদি শনি দহা থাকে তেতিয়াও আপোনালোকে তেওঁক ভক্তি কৰক, নাথাকিলেও তেওঁক ভক্তি কৰক।